এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথাটোৱে হ'ল যে বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি স্থাপনৰ যোগেদি অসম চৰকাৰখনে বা বিজেপিয়ে ৰাজনীতি কৰিব বিচাৰিছে নেকি যি সময়ত আচলতে আহোম সম্প্ৰদায়ৰ লোকসকলৰ জনজাতিকৰণকে ধৰি বিভিন্ন ধৰণৰ যিবোৰ দাবী আছিল সেই দাবীসমূহ সমাধানৰ ক্ষেত্ৰত বিজেপি চৰকাৰখনে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰি লাচিত বৰফুকনৰ যি আৱেগ সেই লাচিব বৰফুকনৰ আৱেগ সেই আৱেগক লৈ তেওঁলোকে ৰাজনীতি কৰিব খোজে এনেধৰণৰ এক প্ৰশ্ন উত্থাপন হৈছে এই প্ৰকল্পৰ যোগেদি কিন্তু সমান্তৰালভাৱে লাচিত বৰফুকনৰ সহ্যবীৰ প্ৰতিষ্ঠাৰ বাবে বা প্ৰসাৰৰ বাবে অসম চৰকাৰে লোৱা যি প্ৰচেষ্টা সেই প্ৰচেষ্টাক সকলোৱে আচলতে প্ৰশংসা কৰিছে কিন্তু সমান্তৰালভাৱে তাৰ অন্তৰালত এনেধৰণৰ কিছু কা কাম এনেধৰণৰ কিছু চিন্তা চৰকাৰখনৰ বা বিজেপি বিজেপি দলটোৰ আছে নেকি এই লৈয়ে আচলতে প্ৰশ্ন উত্থাপন হৈছে আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে ও আহোম সম্প্ৰদায়ে প্ৰতিনিধিত্ব কৰা জনজাতি এটা জাতীয় সংগঠনৰ নেতৃত্ব মোৰ সৈতে উপস্থিত আছে কি ক'ব যে স্বাভাৱিকতে লাচিত বৰফুকনক লৈ অসম চৰকাৰখনে গ্ৰহণ কৰা ভূমিকা সকলোৱে প্ৰশংসা কৰিছে কিন্তু তেওঁলোকৰ এই এই কাম কাজৰ মাজত ক'ৰবাত ৰাজনীতি লুকাই আছে নেকি হয় হয় আমি সদৌ টাইম ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ যি আমাৰ সোলুঙাপাৰৰ লাচিত বৰফুকনৰ মৈদাম ক্ষেত্ৰত যি এশ পঁচিছ ফুট লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি স্থাপন কৰিছে তাক আমি অসম চৰকাৰ তথা বিজেপি চৰকাৰখনক ধন্যবাদ জনাইছোঁ সমান্তৰালভাৱে আমাৰ যি ছয় জনগোষ্ঠী জনজাতিকৰণ তাইৰসমূহকে ধৰি ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কিন্তু পিছ পৰি থকা পৰিলক্ষিত হৈছে যি দুহেজাৰ ষোল্ল চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ঘোষণা কৰিছিলে ছমাহৰ ভিতৰত ভাৰত চৰকাৰে ছয় জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰিম বুলি সেই প্ৰতিশ্ৰুতি তেওঁলোকে কিন্তু ৰক্ষা কৰিব নোৱাৰিলে আমি সেয়েহে ভাবিবলৈ বাধ্য হৈছোঁ যে এই যি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিব নিজনি অসমৰ আহোম জনগোষ্ঠীক তেওঁলোকে মানে ভোট ভোট বিচাৰিব বিচাৰিছে নেকি সেইটো আমি অনুসৰণ কৰিছোঁ যদি সেইটোৱে হয় তেতিয়াহ'লে আপোনালোকৰ কি আহ্বান থাকিব আমি যদি সেইটোৱে হয় আমি বিজেপি চৰকাৰলৈ এটাই অনুৰোধ জনাইছোঁ তেওঁলোকক আমি অতি সোনকালে অসমৰ যি ছয় জনগোষ্ঠী আছে আহ তাইসমূহকে ধৰি অতি সোনকালে তেওঁলোকক জনজাতিকৰণ কৰিবলৈ আমি অনুৰোধ জনাইছোঁ হয় জনজাতিকৰণৰ যিটো বিশেষ মূল দাবী আছিল সেই দাবী তেওঁলোকে পূৰণ নকৰাৰ বিপৰীতে কিন্তু লাচিত বৰফুকনৰ লাচিত বৰফুকনৰ প্ৰতি যি আৱেগ আছিল সেই আৱেগক লৈ আচলতে ৰাজনীতি হৈছে নেকি এই প্ৰসংগ উত্থাপন হৈছে আৰু এই প্ৰসংগ উত্থাপন হোৱাৰ সময়তে আচলতে এনেধৰণৰ চৰ্চা হৈছে মোৰ সৈতে উপস্থিত আছে টিয়োগ প্ৰেছ ক্লাবৰ সম্পাদক কি ক'ব আপোনাৰ টিয়োগ প্ৰেছ ক্লাবৰ সম্পাদক হিচাপে বা এজন সংবাদকৰ্মী হিচাপে যি যিটো যি ধৰণৰ চৰ্চা হৈছে আচলতে লাচিত বৰফুকনক লৈ আচলতে আগন্তুক নিৰ্বাচনক লৈ কিবা ইছ্যু কৰাৰ বিজেপি দলটোৰ কিবা সম্ভাৱনা আপুনি নুই ন নুই কৰে নেকি নহয় চাওক এইটো আচলতে এইখন চৰকাৰৰ এটা সফলতা সফলতা বুলি এইটো কাৰণেই কৈছোঁ যে এই কামটো বহুদিনৰ আগতেই কৰিব লাগিছিলে জাতীয় বীৰ লাচিত বৰফুকনক আমি জাতীয় বীৰ বুলি কওঁ লাচিত বৰফুকনৰ সৌৰ্যবীৰ্যক আমি স্বীকাৰ কৰোঁ আমাৰ প্ৰত্যেকৰে তেজৰ শিৰাই শিৰাই জাতীয় বীৰগৰাকীৰ যি চিন্তা বা তেওঁৰ যি কৰ্ম দক্ষতা এইখিনি কথা প্ৰবাহিত হৈ থাকে বুলি আমি কওঁ কিন্তু কামটো কোনেও কৰা নাছিলে স্বাভাৱিকতে এইখন চৰকাৰে ইয়াত কিছু কিছু তেওঁলোকে অগ্ৰাধিকাৰ ল'বই লোৱা লোৱাটোও স্বাভাৱিক কথা কিয়নো এটা ডাঙৰ কাম কৰিলে আৰু আমি যদি প্ৰতিটো কথাই আমি ঋণাত্মকভাৱে চালে নহ'ব যিহেতু লাচিত বৰফুকনৰ এই যি এশ পঁচিছ ফুট উচ্চতাৰ বিশালকাই স্মাৰক ইয়াত নিৰ্মাণ কৰিলে বা এখন প্ৰকল্প সাংস্কৃতিক প্ৰকল্প কৰিছে আৰু ইয়াৰ জৰিয়তে কিন্তু কেৱল মাত্ৰ চৰকাৰৰ বাহ বাহ লোৱাটোৰ বিশেষ আলোচনাৰ বিষয়ে হ'ব নোৱাৰে এই বিষয়টো আলোচনা হ'ব যিহেতু এইটো এটা পৰ্যটনস্থলী হ'ব আৰু যিটো নেকি অসমৰ নিচিনা এখন ৰাজ্যত অতি প্ৰয়োজন আছে আজি নদী পৰ্যটনেই হওক বা যি আমাৰ এনেসমূহ যিসমূহ প্ৰাকৃতিক সম্পদ ঐতিহাসিক সমল আছে এই সমলসমূহেই হওক এই সমলবিলাক কিন্তু পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তুলিব পৰা বহু সম্ভাৱনা আছিলে আৰু এই কামটো এইখন চৰকাৰে কৰিছে আৰু মই ভাবিছোঁ তেখেতসকলে এই ক্ষেত্ৰত কিছু কিছু অগ্ৰাধিকাৰ ল'ব আৰু ইয়াত বিশেষ সমান্তৰালভাৱে চৰকাৰৰ এই কাম কাজলৈ সাৱধান কৰা লয় যে চৰকাৰে এই ক্ষেত্ৰতো যিটো তেওঁলোকৰ যিটো জনজাতিকৰণৰ যিটো দাবী আছিল সেই দাবী আপনাকে ধন্যবাদ জানাইছো